নমস্কাৰ বন্ধুসকল, মই দেৱব্ৰত ফুকন আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল দি বিকি ৰেচন। আজি আপোনালোকৰ মাজলৈ লৈ আনিছোঁ মই এটা আনবক্সিং ভিডিঅ', আৰু এই ভিডিঅ'টোত মই এটা আনবক্সিং কৰিম এটা পাৱাৰ বেংক, যোনটো মই ফ্লিপকাৰ্টৰ পৰা পাৰ্চেছ কৰিছিলোঁ। আৰু এইটো হৈছে এটা 15,000 MAH এটা পাৱাৰ বেংক, যোনটো হৈছে এটা এম্বেন কোম্পানীৰ এটা পাৱাৰ বেংক। তো আহক এইটো এতিয়া কৰোঁ আনবক্সিং। প্ৰথমে আনবক্সিং কৰোঁ, এইটো কাটিব লাগিব। আৰু এইটো এইটো হৈছে এটা 15,000 এটা MAHৰ পাৱাৰ বেংক, আৰু এইটো হৈছে এম্ব্ৰেন কোম্পানী। আৰু আপোনালোকে যদি পাৱাৰ বেংক যদি ল'ব বিচাৰে, তেতিয়াহ'লে আপোনালোকে ব্ৰেণ্ডেড যদি পাৱাৰ বেংক ল'ব বিচাৰে, তেতিয়া এম্ব্ৰেনৰ আপোনালোকে পাৱাৰ বেংক ল'ব পাৰে। এইটো এটা ব্ৰেণ্ডেড কোম্পানী পাৱাৰ বেংক হয়, আৰু এইটো মেড ইন ইণ্ডিয়া হয়। আৰু এইটো হৈছে 15,000 MAHৰ বেটেৰী ই পাৱাৰ বেংক, আৰু ইয়াৰ দাম হৈছে 995 মই আনিছোঁ ফ্লিপকাৰ্টৰ পৰা, আৰু ইয়াৰ অৰিজিনেল প্ৰাইচ হৈছে 2480 টকা। এইটো ইয়াৰ অৰিজিনেল দাম হৈছে আপোনাৰ 2480 টকা, আৰু ই ফ্লিপকাৰ্টত আছে 995। তো এতিয়া এইটো খোলোঁ। পেকেজিংটো বহুত টাইট আছে। আৰু এইটো হৈছে ইয়াৰ ৱাৰেণ্টি কাৰ্ড, এইটো ৱাৰেণ্টি কাৰ্ড, আৰু এইটো হৈছে ইয়াৰ এখন ইউজাৰ মেনুৱেল, এখন ইউজাৰ মেনুৱেল। আৰু ইয়াত এইকেইটা কি কি ফেচিলিটিজ আছে সেইকেইটা আছে, এটা পাৱাৰ বেংক স্পীকাৰ টচ, আপুনি টচৰ ব্যৱহাৰ কৰিব পাৰিব ইয়াক, আৰু ইয়াৰ আপুনি ছিমিলেছ মিউজিক এক্সপিৰিয়েঞ্চ আপুনি এইটো BT হেণ্ডছেটৰ যোগেও কৰিব পাৰিব। আৰু ইয়াৰ লগত কি কি দিছে সেইটো চাওঁ। ইয়াৰ লগত এইটো হৈছে পাৱাৰ বেংক, আৰু এইডাল হৈছে ইয়াৰ চাৰ্জিং কেবুল, আৰু এইটো হৈছে মাইক্ৰ' USB চাৰ্জিং কেবুল, আৰু ইয়াত পৰ্টকেইটা। ইয়াত আপোনালোকে টাইপ চি পৰ্টো পাব, ইয়াত আপোনালোকে এইটো চাওক টাইপ চি পৰ্টো ফেচিলিটিও আছে। আৰু সাধাৰণতে ইয়াৰ লগত যোনডাল ইয়াৰ চাৰ্জিং পৰ্ট দিছে, চাৰ্জিং সেইডাল USB মাইক্ৰ' USB চাৰ্জিং পৰ্টে দিছে, কিন্তু টাইপ চিও আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব পাৰিব। টাইপ চি পৰ্টো ইয়াত ইয়াত দিছে ছাইডত, আৰু দুটা ইয়াৰ ইউজ পৰ্ট আছে চাৰ্জিঙৰ কাৰণে দুটা পৰ্ট। আৰু এইটো হৈছে ইনপুট হৈছে 5V 2.1 ampere, আৰু আউটপুট হৈছে 5V 2.1 ampere। তো এইটো হৈছে এটা এম্ব্ৰেন কোম্পানী পাৱাৰ বেংক, আৰু এইটো 15,000 MAHৰ বেটেৰী ইয়াৰ, আৰু ই মেড ইন ইণ্ডিয়াৰ প্ৰডাক্ট হয়, আৰু ইয়াৰ দাম ফ্লিপকাৰ্টত হৈছে 995 টকা, আৰু ইয়াৰ অৰিজিনেল যোনটো প্ৰাইচ, সেই অৰিজিনেল প্ৰাইচ হৈছে 2480
80 টকা। আৰু ইয়াৰ এইখিনি ইয়াৰ স্পেচিফিকেশ্যনখিনি ইয়াত লিখা আছে ইয়াৰ। আৰু ইয়াত আপুনি টাইপ চি মাইক্ৰ' USB ইনপুট এই দুইটা পাব ইয়াত, আৰু ডুৱেল USB আউটপুট আছে, আৰু LED চাৰ্জিং ইণ্ডিকেটৰ। আৰু আপোনাৰ যেতিয়া এইটো পাৱাৰ বেংকটো যেতিয়া আপোনালোকে চাৰ্জ কৰিব তেতিয়া ইয়াত LED চাৰ্জিং এইকেইটা ইণ্ডিকেটৰকেইটা শ্ব' হ'ব। যেতিয়া চাৰ্জিং হ'ব এইটো LED ইণ্ডিকেটৰ শ্ব' ইয়াত হ'ব, আৰু এইটো হৈছে অন বুটাম। চাৰ্জ আছে এইটো। তো আজি আপোনালোকৰ আগত এটা এমব্ৰেন কোম্পানীৰ পাৱাৰ বেংক আনবক্সিং কৰিলোঁ। যদি এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু মোৰ চেনেলটো যদি আপোনালোকে প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইবটো কৰি দিব, আৰু ছাবস্ক্ৰাইবৰ দাঁতিতে থকা বেল আইকনটো দবাই দিব, তেহে মোৰ আহিবলগীয়া নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পাব। আৰু এনেকুৱা আনবক্সিং ভিডিঅ' আপোনালোকে মোৰ এই চেনেলত আপোনালোকে দেখিবলৈ পাই থাকিব। তো আজিলৈ এই ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ। জয় আই অসম।